কি নাম দি মাতিম তোমাক, কি নাম দি মাতিম তোমাক, বিধিৰ বিপাক নে ৰূপালী জোনাক, সংহাৰী মহামাৰী নে সৰগৰ পৰি, ধ্বংসৰ চুনামী নে দুৰ্গতি নাশিনী। আমাৰ অহংকাৰ আছিল আকাশ চুম্বী, আমি হৈ পৰিছিলো মহাপ্ৰতাপী, গছ গছনি ধ্বংস কৰি সাজিছিলো অট্টালিকা, প্ৰকৃতিৰ বুকু ভেদি নামিছিল প্ৰহেলিকা। গজলা হৈছিল নৈৰ নিৰ্মল জলধাৰ, ছাৰ খাৰ হৈছিল অৰণ্য, টকলা হৈছিল পাহাৰ, বিষাক্ত হৈছিল বতাহ আৰু আমাৰ উশাহ নিশাহ। সমস্ত বন্য জীৱলৈ নামি আহিছিল ত্ৰাস। তুমি আহিলা লগত লৈ ভয় মৰণৰ, দৰ্পচূৰ্ণ হল অহংকাৰী মানৱৰ, মৃত্যু ভয়ত গৃহবন্দী হল ভয়াৰ্ত মানৱ, শান্ত হল বাট পথ, স্তব্ধ হল কলৰৱ। আমি যেতিয়া সোমালো চাৰি বেৰৰ মাজত, প্ৰকৃতিও প্ৰস্ফুটিত হল নিজৰ সাজত, স্বচ্ছ হল নৈৰ পানী, নিৰ্মল হল বতাহ, অৰণ্যৰ জীৱ জন্তুৱে পালে অকণি সকাহ। গছৰ ডালে তালে শুনিছো পক্ষীৰ গীত, বতাহত বিয়পিছে প্ৰকৃতিৰ মধুৰ সংগীত। ফুল ফুলিছে, পখিলা উৰিছে, ঘনচিৰিকাই দেও দি দি নাচিছে। মানুহে পাহৰিছে অহংকাৰ, মিছা গৰ্ব, আভিজাত্য অভিমান নিমিষতে হৈছে খৰ্ব। নিসংগ মানুহে বিচাৰি পাইছে জীৱনৰ অৰ্থ, সৃষ্টিশীলতাই যে আনন্দৰ উচ্চ অব্যৰ্থ। এতিয়া কোৱা কি নাম দি মাতিম তোমাক, বিধিৰ বিপাক নে ৰূপালী জোনাক, সংহাৰী মহামাৰী নে সৰগৰ পৰি, ধ্বংসৰ চুনামী নে দুৰ্গতি নাশিনী।